নমস্কাৰ আসাম এক্সাম টিপছ এণ্ড ট্ৰিক্স ইউটিউব চেনেলটোলৈ আপোনালোক আটাইকে স্বাগতম আজিৰ এইটো ভিডিঅ'টিত মই ৰিজনিঙৰ 5টা অতিকে গুৰুত্বপূৰ্ণ প্ৰশ্নৰ বিষয়ে আলোচনা কৰিম যিবোৰ প্ৰশ্ন সঘনাই পৰীক্ষাত সুধি থাকে এইখিনিতে এটা ৰিকুৱেষ্ট কৰিছো যদিহে আপোনালোকে চেনেলটো প্ৰথমবাৰৰ বাবে আহিছে তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব কাৰণ মই এনে ধৰণৰ গুৰুত্বপূৰ্ণ ভিডিঅ' দি থাকো আজিৰ প্ৰথম প্ৰশ্নটি হৈছে প্ৰশ্ন নম্বৰ 1 প্ৰদত্ত শৃংখলাৰ পৰা সন্ধানহীন সংখ্যা বাছক select the missing number from the given series প্ৰশ্নটো সমাধান আমি এনে ধৰণে কৰিব পাৰো নাইবা এনে ধৰণেও কৰিব পাৰো এতিয়া প্ৰথমতে চাম আমি ইয়াৰ দুটা সংখ্যাৰ যোগফল বা বিয়োগফল পৰৱৰ্তী সংখ্যাটো হয় নে নহয় আমি দেখিলো যে যোগফল বা বিয়োগফল পৰৱৰ্তী সংখ্যাটো পোৱা নাই এটাকে আমি অন্য ধৰণে চাম ইপিনেও আমি যদি যোগ বা বিয়োগ কৰো তেতিয়া হলে আমি এই সংখ্যা কেইটা নাপাও গতিকে আমি এতিয়া আমাৰ এটা অপচন থাকিব আমি গোটেইকেইটা সংখ্যা আমি যোগ কৰি চাম 5 যোগ 15 যোগ 10 5 যোগ 15 যোগ 10 সমান হৈ যাব আমাৰ 30 নেক্সট আমি 4 যোগ 17 যোগ 9 কৰিলে কিমান পাম আমি চাও 4 যোগ 17 যোগ 9 কৰিলে আমি পাম ইয়াতো আমি পাম 30 অৰ্থাৎ আমাৰ এইখিনি মিলি আছে এতিয়া আমি কি সংখ্যা আমি থাৰ্ড লাইনটো যোনটো আছে আমাৰ 10 কোৱেশ্চন মাৰ্ক আৰু এটা 10 প্লাস কোৱেশ্চন মাৰ্ক প্লাস 10 এটা এই কোৱেশ্চন মাৰ্কৰ ঠাইত আমি কি বহুৱালে আমি 30 পাম আমি দেখি আছো 10 plus 10 20 ৰ লগত আমি যদি 10 প্লাস কৰো তেতিয়ালে আমি 30 পাম তো আমাৰ কোৱেশ্চন মাৰ্কৰ ঠাইত আমি 10 বহুৱালে আমাৰ উত্তৰটো পাই যাম অৰ্থাৎ আমাৰ কাৰেক্ট অপচনটি হ'ব অপচন নম্বৰ ডি 10 আমাৰ নেক্সট কোৱেশ্চনটি হৈছে কোৱেশ্চন নম্বৰ 2 select the missing number from the given series প্ৰদত্ত শৃংখলাৰ পৰা সন্ধানহীন সংখ্যা বাছক ইয়াতে আমি দেখিছো যে 21 30 এইখিনি ডাঙৰ সংখ্যা গতিকে আমি এই ধৰণে আমি সমাধান কৰিলে উত্তৰটো আমি পাব পাৰো এতিয়া চাম 3 আৰু 7 যোগ কৰিলে বিয়োগ কৰিলে পূৰণ নে হৰণ কৰিলে আমি এই সংখ্যাটি পাও 21 সংখ্যাটি পাও এতিয়া চাম 3 আৰু 7 যদি আমি পূৰণ কৰো তেন্তে আমি পাই আছো 21 এতিয়া নেক্সট লাইনটো চাম আমি 5 into 6 যদি কৰো তেতিয়া আমি পাই আছো 30 নেক্সট যদি 8 into 1 কৰো তেতিয়া আমি উত্তৰটো পাম 8 অৰ্থাৎ আমাৰ বাবে কাৰেক্ট অপচনটো হ'ব অপচন নম্বৰ বি এতিয়া নেক্সট কোৱেশ্চনটো লাও কোৱেশ্চন নম্বৰ 3 কোৱেশ্চন নম্বৰ 3 আমি মিসিং নম্বৰটো বিচাৰি উলিয়াব লাগিব এতিয়া আমি কোৱেশ্চনটো ভালদৰে লক্ষ্য কৰিম ইয়াতে আমি ইয়াক এনে ধৰণে সলভ কৰিব পাৰো নাই বা আমি এনেকুৱাকে আমি সলভ কৰিব পাৰো কিন্তু আমাৰ এই প্ৰশ্নৰ ক্ষেত্ৰত আমাৰ সুবিধা হ'ব আমি যদিহে এইটোৰে সলভ কৰি চাও আমি যদি ভালদৰে লক্ষ্য কৰো 49 এটা বৰ্গ সংখ্যা আমি 49 ৰ বৰ্গমূল যদি উলাই লওঁ তেতিয়া আমি পাম 7 81 ৰ বৰ্গমূল উলালে পাম আমি 9 আৰু এই বৰ্গমূল সংখ্যা দুটা 7 আৰু 9 যদি আমি যোগ কৰি দিও তেতিয়া আমি পাম 16 অৰ্থাৎ আমি এই সংখ্যাটো পাই আছো এতিয়া আমি নেক্সটটো চাম 169 ৰ বৰ্গমূল আমি পাও 13 144 ৰ বৰ্গমূল পাও আমি 12 13 plus 12 যদি কৰো তেতিয়া আমি পাম 25 অৰ্থাৎ আমাৰ এইখিনি মিলি আছে এতিয়া নেক্সটটো আমি চাম 484 ইয়াৰ বৰ্গমূল হৈছে 22 আৰু 625 ইয়াৰ বৰ্গমূল হ'ব 25 সো এই ক্ষেত্ৰত আমি যদি এই দুটা সংখ্যা যোগ কৰি দিও তেতিয়া আমি পাম উত্তৰটো 47 অৰ্থাৎ আমাৰ কোৱেশ্চন নম্বৰ 3 ৰ সঠিক
অপশন হ'ব অপশন নম্বৰ বি 47 এতিয়া আমি নেক্সট কোৱেশ্চনটো লৈ আহো কোৱেশ্চন নম্বৰ 4 ইয়াতে আমি সন্ধানহীন সংখ্যা বাছিব লাগিব এইটো প্ৰশ্ন আগতকে অলপ ভিন্ন কাৰণ ইয়াতে আমাৰ 4টা শাৰী দিয়া আছে আৰু 3টা স্তম্ভ দিয়া আছে গতিকে আমি এনে ক্ষেত্ৰত আমি কোৱেশ্চনটো ভালদৰে লক্ষ্য কৰিম আৰু সংখ্যাকেইটা ভালদৰে আমি চাম আমি এইটো প্ৰশ্ন আমি এনেধৰণে সলভ কৰিব পাৰো যদি আমি 3 আৰু 5 প্ৰথমতে পূৰণ কৰি চাম পূৰণ কৰিলে আমি পাম উত্তৰ 15 এতিয়া 15 ৰ পৰা যদি আমি 6 মাইনাস কৰি দিও তেন্তে আমি পাম 9 অৰ্থাৎ আমি এইটো সংখ্যাটো পাই গলো এতিয়া যেহেতু ইয়াতে সম্পূৰ্ণ কি দিয়া নাই হেয়াৰ বাবে আমি তৃতীয় স্তম্ভটো লৈ লম তৃতীয় স্তম্ভত আমি হে একে কথাকে আমি ৰিপিট কৰিম 4 আৰু 3 প্ৰথমতে পূৰণ কৰি লম আমি তাৰ উত্তৰটো পাম 12 12 পৰা যদি আমি 7 বিয়োগ কৰো তেতিয়া আমি পাম উত্তৰটি 5 অৰ্থাৎ এইটো আমি পাই গলো 5 আমাৰ উত্তৰটো পাই গলো এতিয়া হে একে কথা আমি দ্বিতীয় স্তম্ভত আমি চাম ইয়াতে আমি যদি প্ৰশ্ন বৰক চিনটো যদি আমি x বুলি ধৰি লও তেতিয়া আমি এই দুটা যদি পূৰণ কৰো 7 * x 7x হৈ যাব আৰু 7x ৰ পৰা যদি আমি 6 বিয়োগ কৰো এই সংখ্যাটি বিয়োগ কৰো তেতিয়া আমি উত্তৰটো পাব লাগিব 8 এতিয়া আমি 7x টো বাওপিনে ৰাখি থৈ দিম আৰু 6 টো আমি খপিনে লৈ যাম আগতে 8 আছিল 8 ৰ লগত যদি আমি 6 যোগ কৰি দিও তেতিয়া আমাৰ হৈ যাব আমাৰ উত্তৰটি হ'ব 14 এতিয়া যেহেতু 7x ৰ পূৰণ হৈছে গতিকে আমি খপিনে লৈ গলে 14 হৰণ 7 হৈ যাব আৰু তা কটাকটি কৰিলে আমি পাই যাম উত্তৰ 2 অৰ্থাৎ x ৰ মানটো হ'ব 2 আৰু আমাৰ কাৰেক্ট অপচনটো হ'ব ডি অৰ্থাৎ অপচন নম্বৰ ডি যাৰ এনসাৰ 2 এতিয়া নেক্সট কোৱেশ্চনটো হ'ব কোৱেশ্চন নম্বৰ 5 ইয়াত আমাৰ সন্ধানহীন সংখ্যা বাছিব লাগিব আৰু সন্ধানহীন সংখ্যাটো হৈছে এইটো এতিয়া আমি ভালদৰে কোৱেশ্চনটো লক্ষ্য কৰি চাম আমি কোৱেশ্চনটো হয় এনে ধৰণে সলভ কৰিব পাৰো নাইবা এনে ধৰণেও সলভ কৰিব পাৰো নাইবা এই ধৰণেও সলভ কৰিব পাৰো যিকোনো এটা উপায়েৰে আমি ইয়াক সলভ কৰিলে হৈ যাব অকল উত্তৰটি শুদ্ধ হ'ব লাগিব এতিয়া প্ৰথমতে আমি চাম যদিহে আমি এই ধৰণে সলভ কৰো আমি যদি যোগ কৰো বা বিয়োগ কৰো তেতিয়া আমি 54 পাও না নাপাও আমি 36 plus 72 যদি কৰো তেতিয়া আমি উত্তৰটি পাম 108 এতিয়া 108 54 তকে ডাঙৰ কিন্তু যদিহে আমি ইয়াক 2 ৰে হৰণ কৰো তেতিয়া আমি পাম 2 5 গুণ 10 2 4 গুণ 8 অৰ্থাৎ 54 অৰ্থাৎ 36 আৰু 72 যদি আমি প্লাস কৰি পেলাই 2 ৰে হৰণ কৰো তেতিয়া আমি 54 পাও এতিয়া আমি চাম এইটোৰ ক্ষেত্ৰতো হে একেই প্ৰক্ৰিয়া হয় নে নহয় 44 plus 88 যদি আমি যোগ কৰো তেতিয়া আমি উত্তৰটো পাও 132 আৰু ইয়াক যদি আমি 2 ৰে হৰণ কৰো তেতিয়া আমি পাম 2 6 গুণ 12 আকৌ 2 6 গুণ 12 অৰ্থাৎ 66 অৰ্থাৎ আমাৰ উত্তৰটো আমি পাই গলো এতিয়া আমি থাৰ্ড লাইনত চাম থাৰ্ড লাইনত আমি চাম 32 plus 64 যদি আমি কৰো তেতিয়া আমি উত্তৰটি পাম 96 আৰু 96 ক যদি আমি 2 ৰে হৰণ কৰো 2 ৰে হৰণ কৰিলে পাম আমি 2 4 গুণ 8 আৰু 2 8 গুণ 16 অৰ্থাৎ আমি পাম 48 এই ক্ষেত্ৰত আমাৰ সঠিক উত্তৰটি হ'ব 48 এইটো আছিল আমাৰ শেষৰটি প্ৰশ্ন ভাল লাগিলে লাইক কমেন্ট আৰু শেয়াৰ কৰিব নাপাহৰিব ভিডিওটি সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ